আজি আমাৰ পাৱালী মানে বৰষুণতে পালন কৰিবলগীয়া হৈছে আৰু সকলোৰে হৈছে কি জানি বৰষুণ কি জানি সবতে দিছে আজি পুৰা বৰষুণ ইয়া দেখা পাইছেনে টোপালবোৰ কৰি আছে ভিতৰতে চাকিকে গছমান জ্বলোৱা হৈছে আৰু লাইটখিনি বাৰু বৰষুণতো জ্বলে একো প্ৰব্লেম নাই চাকিবোৰতো বৰষুণত নজ্বলিব ভিতৰ চাইডে চাকি কি গছেই জ্বলাবলগীয়া হৈছে আৰু এইফালে চাকি এনেকৈ জ্বলোৱা হৈছে ই ফটকাখিনি চাই আছে কলগছ চকৰি এইখিনি মানে তাৰ কাৰণে অনা হৈছিলে এইবোৰ পানী চাওকচোন তলত কিমান পানী গোটেইখন কি আনিলেগে কি আনিলে সেইটো চাহৰ লগত খাবলৈ কিবা আনিছে চিংৰা নেকি নাই হোৱা নাই হোৱা দে হ'ব মজাল হেল্ল' এভৰিৱান কি খবৰ ভালনে মোৰো ভাল আজি হ'ল দিৱালী কিন্তু দেৱালী কি হ'ল পুৰা বৰষুণ তথাপি সকলোলৈকে দেৱালীৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু দেৱালী মানে একেবাৰে বন্ধ কৰি দিলে বৰষুণটোৱে মানে এইবাৰ প্ৰথম পাইছোঁ এনেকুৱা দেৱালীত বৰষুণ দিয়া গতিকে দেৱালীত চাকিটো ইমান বৰষুণ দি আছে ইমান বৰষুণৰ মাজতো চাকিটো জ্বলাব নোৱাৰিয়ে গতিকে লাইট অলপ জ্বলোৱা হৈছে ভিতৰতে কেইগছমান জ্বলোৱা হৈছে মানে ইমানেই আশা কৰি আছিলোঁ ন ল'ৰাটোও আশা কৰি আছিলে গতিকে বাহিৰত উঠাই মানে ফটকা এটা ফুটাবলৈও মানে এতিয়া দিগদাৰ হৈছে সিয়ে ফুলজাৰি দুডালমান জ্বলালে আৰু মই ৰংগোলী আঁকিলোঁ কেনেকুৱা লাগিলে ক'ব ৰংগোলী ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ গতিকে সেই হিচাপত বেয়া হোৱা নাই বুলি ভাবোঁ মই ৰংগোলী আঁকিবলৈ এটা টিউব কিনি আনিছিলোঁ কিন্তু টিউবটো একদম ধোকা দি দিলে টিউবটোৱে ইমানেই বেয়া নহয় মানে নোলায়েই ৰংটো নোলায়েই মানে গতিকে সেইকাৰণে মই ভাবিলোঁ সেই টিউবটোৰ লগত লাগি থকাতকৈ পেকেটে এনেকৈ ঢালি দিওঁ আপোনালোকে দেখিলেই আৰু ভিডিঅ'টোত গতিকে তেনেকৈয়ে আঁকিলোঁ আৰু তেনেকৈ হ'লগৈ আৰু সেয়াই আৰু বাকী এতিয়ানো কি আৰু বৰষুণেতো চব শেষ কৰিলে আৰু ভিতৰতে থাকিবলগীয়া হৈছে আপোনালোকৰ কেনেকুৱা হ'ল জনাব দেই দেৱালীত বতৰটো চাই লৈ আহি ফুলজাৰি জ্বলাবা আহা আহা ফুলজাৰি জ্বলাবা আহা ওৱান উলিওৱা ওৱান লাহে লাহে এওঁ সেই এইফালে গেৰেজৰ ফালে আহি পেলাই নি ফুলজাৰিটো জ্বলাব খুজিছে অঁ কি ফুলজাৰি নহয় চৰি ফুলজাৰি দি চকৰিটো ঘূৰাইছে চকৰিটো জ্বলাব বিচাৰিছে বুজিলে জ্বলিলে জ্বলিলে এইটো
বাইদেউ কি অনুপ ঘূৰিলা যে ঘূৰিছে এইটো বহুতে ঘূৰিলে নাই খা এইটো আকৌ ফুটিলে হেল্ল' আজি হ'ল নেক্সট ডে যি বতৰটো ভাল কালিতকৈ বহুত ভাল ভাল যদিও আগবেলা বৰষুণটো দিলে কিন্তু এতিয়া বৰষুণটো নাই বৰ্তমান হ'লেও আজি কেইগছিমান চাকি জ্বলোৱা হৈছে কেইগছিমানে জ্বলোৱা হ'ল আৰু তথাপি নুমালেগৈ আৰু চাকিবোৰ ওপৰতো কেইগছিমান জ্বলাইছিলোঁ সেই কৌচিও নুমালেগৈ ফটকা ফুলজাৰি বুলিবলৈ কি আৰু ওলাওঁতে অলপ অলপ ফুলজাৰি আৰু দেউতাকে কলগছ চকৰি এইবোৰ আৰু জ্বলালে এইটো ভিডিঅ'টো আজি শেষ কৰি দিওঁ মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব নহ'লে পুনৰ লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই